তৃতীয় দিনৰ বাবে ৰকিবুলৰ গুপ্তধনৰ সন্ধানত অভিযান। নগাঁৱত বাহৰ পাতি আছে ভিজিলেন্সৰ দল। চামগুৰিৰ পিছত পুনৰ নগাঁৱত ভিজিলেন্সৰ অভিযান। এয়া নগাঁও পৌরসভার কার্যালয়। পৌরসভার কার্যালয়ত পুৱাই উপস্থিত হয়েছে ভিজিলেন্সৰ দল এটা। ৰকিবুল হুছেইনৰ সম্পত্তিৰ তালিকা পোৱা যাব নেকি তাৰেই তদন্ত কৰিছে ভিজিলেন্সৰ দলটোৱে। পৰৱৰ্তী সময়ত ভিজিলেন্সৰ দলটো ৰাওনা হয় আশুতোষ মটৰ্ছৰ কাৰ্যালয়লৈ। এয়া আশুতোষ মটৰ্ছৰ কাৰ্যালয়ত ভিজিলেন্সৰ দল। ভিজিলেন্সৰ দলে আশুতোষ মটৰ্ছৰ নথি পত্ৰসমূহ পৰীক্ষা কৰে। আশুতোষ মটৰ্ছ ৰকিবুল হুছেইনৰ বুলি অনিল ৰাজাই অভিযোগ কৰিছিল। আশুতোষ মটৰ্ছৰ স্বত্বাধিকাৰী দেৱাশিষ গোস্বামী। আশুতোষ মটৰ্ছত ৰকিবুল সংক্ৰান্তীয় আপত্তিজনক নথি পত্ৰ নাপালে। ইয়াৰ পিছত ভিজিলেন্সৰ দল ৰাওনা হয় এই বিউটি পাৰ্লাৰখনলৈ। এই বিউটি পাৰ্লাৰখনৰ নাম এটিটিউড। এটিটিউড বিউটি পাৰ্লাৰত ভিজিলেন্সৰ দলে অভিযান চলায়। নগাঁৱৰ মাজমজিয়াত এটিটিউড নামৰ বিউটি পাৰ্লাৰ। পাৰ্লাৰৰ স্বত্বাধিকাৰ গালিব। গালিব ৰকিবুল হুছেইনৰ পত্নীৰ আত্মীয়। ভিজিলেন্সৰ দলটোৱে নগাঁৱৰ বিভিন্ন প্ৰান্তত ৰকিবুল হুছেইনৰ সম্পত্তি সংক্ৰান্তত নথি পত্ৰ সংগ্ৰহ কৰিবলৈ চেষ্টা চলায়। তৃতীয় দিনা অভিযানলৈ লোলাল নেতৃত্বত যোৱা প্ৰণৱ গোস্বামী। প্ৰণৱ গোস্বামী বোলে অসুস্থ। দিনটো কটালে আৱদ্ধ ভৱনতে। ভিজিলেন্সৰ দলটোৰ তদন্ত সম্পূৰ্ণ হ'ল নে নাই সেই কথা এতিয়াও স্পষ্ট হোৱা নাই। এই পৰ্যন্ত সাংবাদিকৰ আগত কোনো ধৰণৰ মন্তব্য দিয়া নাই ভিজিলেন্সৰ দলটোৱে। নগাঁৱৰ পৰা তপন কুমাৰ বৰা, DY365।